अखरोट है। अखरोट? हाँ ये ना, हाँ अखरोट है, कच्चा वाला अखरोट है, वही जो आप लेता है ना। हाँ हाँ। ये वही अखरोट है। आ जाओ तो अखरोट এইটো বৰ্তমান কেঁচা আছে, ইয়াৰ পিছত শুকাই কিনে যাক বিক্ৰী কৰে আমি খাওঁ। এনেকুৱা গোল গোল বস্তুটো আকৌ বেলেগ এটা বস্তু দেখাই দিম। চলো জঙ্গলৰ মাজত গৈ আছো। বহুত দূৰে গিয়া এইটো আহি গলো। চাওক আপোনালোকে মই কি দেখাব আনিছো। হাত লগাও না, এইটো চাওক কাশ্মীৰৰ আপেল উতাৰ না, এইটো দেখো দেখো কাশ্মীৰৰ আপেল মোৰ হাতত। এইবিলাক চাওক গছ, আপেলৰ গছ, এইবিলাক এইবিলাক আপেল চাওক। ইয়েছ কিমান লাগিছে চাওকচোন, ৱাও মজা মজা। এইটো চাওক ডাইৰেক্ট খাব পাৰি আৰু, চিঙিলে হ'ল খালে হ'ল। আপেল কাশ্মীৰৰ আপেল যিটো আমাৰ গুৱাহাটীত লৈ যায় বুলি কয়, আজি মই নিজে হাতেদি এতিয়া ঘৰত চিঙিছোঁ। এইফালে কিমান আছে চাওক গছ, এইফালে খেতি, এইটো আখৰোটৰ এই সেইডাল গছ চাওক, সেইডাল গছ দেখিছে। ৱাও কিমান লাগি আছে চাওকচোন, কিমান লাগি আছে চাওক, এই চাওক আপেল আপেল, কেৱল আপেল, আপেলে আপেল হাতে পকড়ো ইসকো আরামসে গিরনা নাই চাই, ঠিক আছে আপেলে আপেল, কিমান আপেল চাওক রঙা রঙা কাশ্মীরর আপেল। হ্যাঁ তোমার বাগানত আছো, আপেলর বাগান এখন আপেল কাশ্মীৰত আহিছো, কাশ্মীৰৰ আপেল খাবই লাগিব, মিঠা জবৰদস্ত মিঠা। মজা লাগি গৈছে, মজা কবল আজত উতাৰো, কবল আজত উতাৰো, কাশ্মীৰত আহক আৰু এনেকুৱা আপেল হাতেদি চিঙি খাওক। এইকেইটা আহি পাৰিছে, এই জাগাৰ নাম কি হয়, কাজিগণ্ড, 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 কাজিগণ্ড ভাই কা খেত হে মেরে কো ইসকা ভাই কা হে এইটো ভাই কৰ, এখন খুদ চাপ কৰ ৰহা হে, না খুদ চাপ কৰ ৰহা হে, এতে মানে এখন সোয়াসিটা কৰে, ইয়াৰ পৰা নিয়া কো দোকানত ডাইৰেক্ট বিকে। ইয়াতে আপেলৰ কিলো হল, কিলো নহয় আপোনাৰ পেটি সিস্টেম, পেটি মে কিতনা ৰেতা হে, পেটি মে 16 কিলো, 16 কিলো মতলব 16 কিলো থাকে, 16 কিলোত আপোনাৰ 300, 300, 16 কিলো আপেলৰ দাম 300 টকা আৰু আমাৰ তাতে 100 টকা 150 টকা কিলো। আপুনি আও তাৰো লিলো, নিজে নিজে আহক আৰু ইয়াৰ পৰা চিঙি পাৰিছে লৈ যাব দিছে। দেউ সে মেৰে হাত মে উতাৰো আখৰোট, ইসকো বোলো আখৰোট মেনে উতাৰো, ইয়ে ইয়ে আখৰোট, এইটো আখৰোট, আখৰোট এইটো পকা আখৰোটটো দনু, এই দেখিছেনে আখৰোট, আখৰোট এইটো পকিছে, এইটো ডাইৰেক্ট এনেকে বিক্ৰী কৰে, পুৰা পেড় আখৰোট কা দেখো, এই গছডাল চাওক পুৰা আখৰোট দেখো, ওপৰ ওপৰ দেখাও, আ যাও ইয়ে খাও, ঠিক হ'ব গা, এই মে ৰাখো ইয়াৰ
आप रख लो, बाद में मेल ले लूंगा। अच्छा এইটো চাওক, এইবাৰ পাৰো। এইটো হ'ল আপোনাৰ গ্ৰীণ আপেল। এইটো চাওক, আমি ৰঙা আপেল খালোঁ, এইবাৰ মই গ্ৰীণ আপেল খাম। এইটো চুজ কৰি খাব পাৰে, আনি এইটো নাখাওঁ, সেইটো নাখাওঁ, যোনটো ভাল লাগে সেইটো খাব পাৰে। কৰিছোঁ মই, এইটো চিঙিলোঁ, এইটো এতিয়া খাওঁ। চলো নেকি, এনেকে মুচি ল'লে হ'ল চলাত। চলো চলো, আপেল আপেল চলো। এইটো অকণমান টেঙা, ৰঙা আপেলটো মিঠা বহুত। আপেলৰ বাগানত ৰাইড উইথ তুফান। লৈ লৈছো আপেল পকেটত, চাৰিটা আপেল লৈ লৈছো, খাই আছো আপেল, খাই আহিলোঁ বাগানৰ পৰা। এতিয়া এখেতৰ দোকান এখন, এখেতৰ কাশ্মীৰ গেটৱে, গেটৱে এইটো জেগাটোৰ নাম কাজিগন, কাশ্মীৰ গেটৱে। তো ভাল লাগিল, বিৰাট ভাল লাগিল। কাশ্মীৰত আহিছোঁ, আপেলৰ বাগানত গৈ আপেল নিজে ছিঙি খাই আহিলোঁ, ভাল লাগিল। এতিয়া মই গৈ থাকোঁ আৰু, চাই থাকক ৰাইড উইথ তুফান। তো বাই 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 বাই।